অসমত চলিছে অভিযান মিয়ানমারত লাগিছে হাহাকার শিবির এৰি পলাইছে এজনৰ পিছত আনজন প্ৰায় ছটা মাহৰ পূৰ্বে আলফালৈ ঢাপলি মেলিছিল ৰাজ্যৰ ইজনৰ পিছত সিজনকৈ যুৱক যুৱতী সচিয়েল মিডিয়াৰ জৰিয়তে যোগাযোগ স্থাপন কৰি আবেগৰ বহৱৰ্তী হৈ বহু যুৱক যুৱতীয়ে যোগদান কৰিছিল আলফা স্বাধীনত বহু দুৰ্গম পথ অতিক্ৰম কৰি ম্যানমাৰত থকা আলফাৰ শিবিৰ পাইছিল গৈ এইসকল যুৱক যুৱতী অৰুণাচল ম্যানমাৰৰ সীমান্তৱৰ্তী এই গাঁওখনৰ প্ৰায় পাহাৰৰ সিপাৰে থকা আলফাৰ শিবিৰলৈ গৈছিল যুৱক যুৱতীসকল সেই হ'ল 2022 বৰ্ষৰ সামৰিক প্ৰশিক্ষণ কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে তদন্তৰ দায়িত্ব দিলে NIAক ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থা চমুকৈ NIAই শেহতীয়াকৈ চলোৱা অভিযানৰ পিছতেই এতিয়া হাহাকাৰ লাগিছে আলফা স্বাধীনৰ ভিতৰচৰাত শিবিৰত থাকিয়েই কোনো সদস্যই চোৰাংচোৱা গিৰি কৰাৰ সন্দেহ আলফাৰ শীৰ্ষ নেতৃত্বৰ এই সন্দৰ্ভত আলফাৰ শীৰ্ষ নেতৃত্বই চলোৱা তদন্তত নিৰ্যাতনৰ সন্মুখীন বহু ন সদস্য আনকি চোৰাংচোৱাগিৰিৰ অভিযোগ তুলি কেইবাজনো সদস্যক হত্যাও কৰিছে আলফা স্বাধীনৰ শীৰ্ষ নেতৃত্বই যাৰ বাবে এতিয়া ভয়ে ভয়ে শিবিৰ এৰি পলায়নৰ চেষ্টা ইজনৰ পিছত সিজন সদস্যৰ খৌকি দিনা পলায়নৰ চেষ্টা কৰা ৰিহন অসমকো গুলীয়াই হত্যা কৰিছিল আলফা স্বাধীনে কিন্তু তাৰ পিছতো পলায়নৰ চেষ্টা অব্যাহত ৰাখিছে আন একাংশই শেহতীয়া তথ্য অনুসৰি দুদিন পূৰ্বে আন চাৰি সদস্যই শিবিৰ এৰি পলাইছে ম্যানমাৰৰ পৰা ইয়াৰে দুজন ক্ৰমে মাধৱ অসম আৰু গিৰিশ অসম অৱশ্যে আন দুজনৰ নাম এতিয়াও জানিব পৰা হোৱা নাই ইয়াৰ পৰাই এটা কথাই স্পষ্ট হৈছে যে আবেগৰ বশৱৰ্তী হৈ যিসকলে আলফাত যোগদান কৰিছিল সেইসকলে এতিয়া ম্যানমাৰত ভুগিছে তীব্ৰ মানসিক চাপত ম্যানমাৰৰ পৰা ওলাই অহাৰ বাট বিচাৰি পোৱা নাই সেইসকল সদস্যই সমৰজ্যোতি শৰ্মাৰ ৰিপৰ্ট প্ৰাগ নিউজ